নমস্কাৰ বন্ধুসকল, মই মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি যাবলৈ ওলাইছোঁ পিকনিক। আমি জাতীয় বিদ্যালয় দিছপুৰ মানে আমাৰ বিদ্যালয়ৰ ফালৰ পৰা আমি সম্পূৰ্ণ সমূহ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীলৈ যাবলৈ ওলাইছোঁ বনভোজ পিকনিক। আৰু এয়া আমি বিদ্যালয়ৰ সন্মুখতে সকলো ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী আহি সমবেত হৈছোঁহি। আৰু আমাৰ বিদ্যালয়খন হৈছে হাতীগাঁৱৰ নদবমাত অৱস্থিত। এয়া আপোনালোকক এনেই অকণমান দেখুৱালোঁ। আৰু সকলো যা যোগাৰ হোৱাৰ পাছত আমি আহি বহিলোহি বাছত। সকলো ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী সম্পূৰ্ণ উলহ মালহেৰে আহি নিজৰ নিজৰ চিটসমূহ লৈছেহি। সকলোখিনি বস্তু পাতি ভৰোৱা হৈছে। আৰু এতিয়া সম্পূৰ্ণ এটা খুব আনন্দ মনেৰে আমি সকলোৱে আৰম্ভ কৰিলোঁ আমাৰ এই যাত্ৰা। আৰু সকলোৱে নৃত্য গীতৰ মাজেৰে এটা সুন্দৰ পৰিৱেশৰ মাজত, এটা আনন্দময় পৰিৱেশৰ মাজত আমি যাবলৈ ওলাইছোঁ এতিয়া বাক্সা জিলাত অৱস্থিত বগামাটি পিকনিক স্পট। আৰু এই বনভোজস্থলীলৈ এই সময়ত যিহেতু অগণন মানুহৰ সমাগম ঘটে, আৰু আমিও আমাৰ বিদ্যালয়ৰ সমূহ ছাত্ৰ ছাত্ৰীক এটা সুন্দৰ দিনৰ উপহাৰ দিয়াৰ উদ্দেশ্যেৰে আমি লৈ গ'লোঁ এই প্ৰকৃতিৰ এক সুন্দৰ ৰম্যভূমি বগামাটিলৈ। এয়া আমি আহি পালোঁ বাক্সা জিলাত অৱস্থিত বগামাটি। আৰু বগামাটি হৈছে প্ৰকৃতিৰ এক সুন্দৰ ৰম্যভূমি, সুন্দৰ এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত আমি আহি পালোঁ। আৰু এতিয়া আমি সকলো যা যোগাৰ কৰাৰ পাছত সকলো ছাত্ৰ ছাত্ৰীক লৈ ফুৰিবলৈ যাম আৰু তেওঁলোককো যিমান পাৰোঁ আমোদ দিবলৈ চেষ্টা কৰিম। চাওকচোন কিমান এটা সুন্দৰ পৰিৱেশ, আহিয়ে মনটো ভাল লাগি গ'ল। আৰু আমাৰ লগত অহা সকলো শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীয়ে খুব সুন্দৰকৈ এই দিনটো উপভোগ কৰিছে। গতিকে প্ৰথমে মই অকণমান আহি আপোনালোকক অকণমান ভিউটো, প্ৰকৃতিৰ এই সুন্দৰ সময়ছোৱা, এই সুন্দৰ ঠাইখিনি আপোনালোকক অকণমান দেখুৱালোঁ। ইয়াৰ পাছতে আমি সকলো যা যোগাৰ কৰি এয়া ব্ৰেকফাষ্টৰ কাৰণে যোগাৰ কৰিছোঁ। সকলো ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীৰ সহযোগত আমি এনেদৰে এটা দিন সুন্দৰকৈ প্ৰকৃতিৰ মাজত খোৱাৰ উদ্দেশ্যে এয়া প্ৰথমে ব্ৰেকফাষ্ট যোগাৰ কৰিছোঁ। আৰু তাৰপাছত চাওকচোন সকলো ছাত্ৰ ছাত্ৰী বহিলৈ সুন্দৰকৈ খোৱা বোৱা কৰাৰ পাছত তেওঁলোকেও খুব নৃত্য গীতৰ মাজেৰে সময়খিনি পাৰ কৰিলে। ইয়াৰ লগে লগে সকলো যা যোগাৰ চলি আছে। আৰু আমাৰ নৃত্য গীত সকলো চলি আছে। আমাৰ এয়া শিক্ষয়িত্ৰীসকলে অলপমান যা যোগাৰ কৰি আছে। আৰু চাওকচোন আমিজবিলাক চাওঁ, এয়া আমাৰ শিক্ষয়িত্ৰীসকল। লগতে এয়া ছাত্ৰ ছাত্ৰীসকলৰ কি যে আনন্দ, যা যোগাৰ কৰি আছে। লগতে এয়া তেওঁলোকে নিজৰ আনন্দ প্ৰকাশ কৰি নৃত্য গীতৰ মাজতে আমোদ লৈছে। আৰু এয়া হৈছে আমাৰ এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, যাক দেখি আমাৰ সঁচাকৈ দুখ কষ্ট সকলো নাইকিয়াই হৈ গ'ল। খুবেই এটা ভাল লগা সময়, আৰু সকলোৱে একেলগে এনজয় কৰিলে। খুব বেছি ফূৰ্তি ফাৰ্তাৰ মাজেৰে দিনটো পাৰ হ'ল, নৃত্য গীতৰ মাজেৰে এটা সুন্দৰ আমোদ লগা দিন। আমাৰ প্ৰধান শিক্ষক আৰু প্ৰধান শিক্ষয়িত্ৰী মহোদয়েও বহুত চেষ্টা কৰে ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক দিশৰ লগতে বাহ্যিক জগতখনৰ লগতো তেওঁলোকক চিনাকি কৰি দিয়ে, আৰু তেওঁলোকৰ মানসিক দিশটো আৰু বৌদ্ধিক দিশটো যাতে সুন্দৰকৈ বিকাশ ঘটাব পাৰে তাৰ কাৰণে বহুত চেষ্টা কৰে। সেইকাৰণে এনেধৰণৰ অনুষ্ঠানবিলাক আমাৰ বিদ্যালয়ত প্ৰায় এই বছৰটোৰ এই সময়ছোৱা বিশেষকৈ শিক্ষামূলক ভ্ৰমণ, বনভোজ এনেধৰণৰ অনুষ্ঠান হৈ থাকে। তাৰ উপৰিও এয়াই হৈছে বগামাটি, যাৰ সৌন্দৰ্যই আমাক বাৰ ওপৰে এয়াই হৈছে নিজৰ মাজত বিলীন হোৱাৰ, প্ৰকৃতিৰ মাজত নিজক বিলীন কৰি দিয়াৰ এক সুন্দৰ সময়। গতিকে
আমিও এই সময়ছোৱাৰ উপভোগ কৰিলোঁ আৰু অকণমান আগলৈ আহিলোঁ আগলৈ আহি দেখিছেনে কিমান সুন্দৰকৈ কিছুমান মাথাউৰি বনোৱা আছে আৰু মাথাউৰি বনোৱাই শিলেৰে আৰু তালৈ ছাত্ৰ ছাত্ৰীসকলক আমি লৈ আহিলোঁ আৰু ইয়াৰ পিছত কিছুমান নৈ এখন আৰু লগতে নাও দেখা পালোঁ আৰু এই নাওটো সকলোৰে উঠাৰ বৰ হেঁপাহ এইয়া নাৱত দেখি আৰু নাৱত উঠি সকলোৰে কিমান বেছি হেঁপাহ আৰু কিমান বেছি আনন্দৰ এটা পৰিৱেশ চাওকচোন মই অকণমান আপোনালোকক দেখুৱাই দিলোঁ সেইটো পাৰে নামি কিয় কৰিব আপোনালোকে সেইটো পাৰে নামিব এইটো ফটো এটা উঠি আহিম তাত আপোনালোকে ফটো উঠাই আমি লৈ যাম ঠিক আছে আকৌ আধাতে এৰি দিলে এয়া আমি নাৱত আহি নৈখনৰ আনটো পাৰত উপস্থিত হ'লোহি ইয়াৰ পৰা মই আপোনালোকক অকণমান ভিউটো দেখুৱাই দিছোঁ এয়া চাওকচোন এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশ এয়া হৈছে নৈ আনটো পাৰ আৰু এই যে দেখিছে পাহাৰবিলাক মন কৰিবচোন একেবাৰে বগা বগা আৰু ইয়াতে ফটো মৰাৰো ব্যৱস্থা আছে গতিকে আমিও 2 একপি ফটো মাৰি আকৌ পুনৰ ঘূৰি আহিলোঁ নাৱেৰে যাত্ৰা কৰা এই নিৰ্মল পানীখিনিৰ মাজেৰে এপাক ঘূৰাও সঁচাকৈ মন হাত পৰি যোৱা এটা সময় এয়া আমি ছাত্ৰ ছাত্ৰীসকলকো লৈ এপাক মাৰিলোঁ এই যদি ভিডিঅ' কৰিছে মজা বুলি কোৱা বিনিতা বাইদেউ ধন্যবাদ এনেদৰে ফূৰ্তি কৰা এটা দিন আমি নিজৰ মাজত নিজকে বিলীন কৰি ছাত্ৰ ছাত্ৰীসকলৰ লগত একেলগে এসাঁজ প্ৰকৃতিৰ মাজত খোৱাৰ আমি সঁচাই বেলেগ এয়া আমাৰ খোৱাৰ যা যোগাৰ চলি আছে আৰু এয়া সকলোখিনি শেষ হোৱাৰ পিছত আকৌ আহি আমি বাছত উঠিলোঁ আৰু এনে এটা আনন্দমুখৰ পৰিৱেশৰ মাজেৰে আমি ঘৰলৈ বুলি ঘূৰি আহিলোঁ প্ৰথমে আহি সকলো বিদ্যালয়তে উপস্থিত হৈ ঘৰাঘৰিকৈ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক অভিভাৱকৰ হাতত গতাই দিয়া হ'ল আৰু গতিকে আহক আমাৰ লগত আপোনালোকে উপভোগ কৰক এই সময়ছোৱা আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি যাব যদিহে ভাল লাগিছে তেনেহ'লে এটা লাইক নিশ্চয় কৰি দিব আৰু আমাৰ বিদ্যালয়ে বৰ্তমান নামভৰ্তি চলি আছে গতিকে আপোনালোকে যদি কোনোবাই ইচ্ছা কৰে বিদ্যালয়খনৰ লগত যোগাযোগ কৰিবৰ বাবে যোগাযোগৰ নাম্বাৰটো ভিডিঅ'টোৰ প্ৰথমতে মই দি দিছোঁ আহক প্ৰত্যেকজন অভিভাৱক প্ৰত্যেকজন শুভাকাংক্ষীৰ সহযোগত আমাৰ এই বিদ্যালয়খন জাতীয় বিদ্যালয় দিছপুৰখন আমি সৰ্বাংগ সুন্দৰ কৰি তোলোঁ আৰু সকলোৰে ক্ষেত্ৰতেই আমি আগবঢ়াই লৈ যাওঁ আৰু ছাত্ৰ ছাত্ৰীসকলক শিক্ষাগত মানদণ্ড উন্নতৰ লগতে দৈহিক মানসিক বিকাশতো সহায় কৰোঁ